শ্ৰেয়ান দ্ৰব্যময়জ্ঞ জ্ঞান্তৰ্বকৰ্মখিলম পার্থানে পৰিাপ্যতে হে পৰন্ত দ্ৰব্যময় যজ্ঞতকৈ জ্ঞানময় যজ্ঞ শ্ৰেয় হে পার্থ অৱশেষত সকলো কৰ্মযজ্ঞই সম্পূৰ্ণৰূপে চিন্ময় জ্ঞানতে পৰিসমাপ্তি লাভ কৰে তৎ বৃদ্ধি প্ৰাণী পাতে আধ্যাত্মিক গুৰুৰ কাষ চাপি কেৱল পাৰমাৰ্থী সত্য জানি লবৰ বাবে চেষ্টা কৰা বিনীতভাৱে তেওঁক তেখেতক প্ৰশ্ন কৰা আৰু তেখেতৰ সেৱা কৰা আত্মজ্ঞানীসকলে তোমাক তত্ত্ব জ্ঞানৰ উপদেশ দিব পাৰিব কাৰণ তেখেতসকল ন পুন মোহম্ৰী পাণ্ডৱ ইয়ে নী দক্ষী আত্মা নিথম হে পাণ্ডৱ আত্মজ্ঞানী মহাত্মা এজনৰ পৰা যথাৰ্থ জ্ঞান লাভ কৰা পাছত তুমি আকৌ কেতিয়াও মোহগ্ৰস্ত নোহোৱা কাৰণ এই জ্ঞানৰ বলতে তুমি বুজিব পাৰিবা যে সকলো জীৱই পৰমেশ্বৰৰ অংশ অথবা আন কথাৰে কবলৈ গলে মোৰেই অংশ এজনী মহাত্মা বা যিজনে বস্তুসমূহৰ যথাৰ্থ স্বৰূপ বুজি পায় তেনে এজনৰ পৰা জ্ঞান লাভ কৰাৰ ফলত এই কথা জানিব পৰা যায় যে সকলো জীৱই পৰম পুৰুষ পৰমেশ্বৰ ভগৱান শ্ৰীকৃষ্ণৰ অংশস্বৰূপ কোনো জীৱই যদিও নিজকে ভগৱান কৃষ্ণৰ পৰা বেলেগ এটা সত্তাৰ অধিকাৰী বুলি ভাবে তেনেহলে সেইটো তেওঁৰ মায়া মায়া শব্দৰ মা মানে নহয় আৰু ইয়া মানে যিটো অৰ্থাৎ যাৰ কোনো অস্তিত্ব নাই বহুতে ভাবে কৃষ্ণৰ লগত আমাৰ কোনো সম্পৰ্ক নাই কৃষ্ণ এজন ইতিহাসৰ কোনো এটা বিশেষ সময়ত জন্মগ্ৰহণ কৰা এজন অসাধাৰণ ব্যক্তি মাত্ৰ আৰু নিৰাকাৰ ব্ৰহ্মতত্বই হ'ল পৰম সত্য বাস্তৱিকতে ভগৱত গীতাত কোৱা মতে এই নিৰাকাৰ ব্ৰহ্মতত্ব কৃষ্ণৰে দেহৰ পৰা ওলোৱা জ্যোতি কাৰণ পৰম পুৰুষ পৰমেশ্বৰ কৃষ্ণই সকলোৰে মূল কাৰণ ব্ৰহ্ম সংহিতাত এই কথা স্পষ্টভাৱে কোৱা আছে যে শ্ৰীকৃষ্ণই হৈছে সকলো কাৰণৰো কাৰণ পৰম পুৰুষ পৰমেশ্বৰ লক্ষ্য লক্ষ্য অৱতাৰসমূহো আনকি তেওঁৰে বিভিন্ন প্ৰকাশ মাত্ৰ সেইদৰে জীৱসমূহো কৃষ্ণৰেই আংশিক প্ৰকাশ মাত্ৰ পৰমত্বৰ বিষয়ে যথেষ্ট জ্ঞান নথকাৰ ফলত আমাক মায়াই আৱৰি আছে আৰু সেইবাবে আমি ভাবো যে আমি কৃষ্ণতকৈ বেলেগ আমি যদিও কৃষ্ণৰ বেলেগ বেলেগ অংশহে তথাপি আমি তেওঁতকৈ বেলেগ নহয় জীৱ বিলাকৰ যে বেলেগ বেলেগ দেহ আছে সেইটোও সেইটো মায়াৰ ফলত হোৱা এটা ধাৰণ আহে সেইটো আচলতে সত্য নহয় আমাৰ সকলোৰেই একমাত্ৰ উদ্দেশ্য হ'ল কৃষ্ণক সন্তুষ্ট কৰা মায়াৰ ফলতে অৰ্জুনে ভুলকৈ ভাবিছিল যে কৃষ্ণৰ লগত তেওঁৰ যি এটা চিৰন্তন সম্বন্ধ আছে তাৰ তুলনাত তেওঁৰ আত্মীয় স্বজনৰ লগত দেহৰ যি এটা সম্বন্ধ আছে সেইটোহে ডাঙৰ সম্বন্ধ গীতাৰ সমগ্ৰ শিক্ষাটোৱে এইটোকে আঙুলিয়াই দেখাইছে যে কৃষ্ণৰ নিত্যদাসৰূপে এটা জীৱাত্মাক কেতিয়াও কৃষ্ণৰ পৰা পৃথক কৰিব নোৱাৰি আৰু কৃষ্ণতকৈ পৃথকভাৱে পৰিচয় দিব খোজা ভাৱটোৱে হৈছে মায়া কৃষ্ণৰ নৃত্য দাসৰূপে জীৱবিলাকৰ বিশেষ এটা উদ্দেশ্য সাধন কৰিবলগীয়া আছে সেই উদ্দেশ্যৰ কথা পাহৰি গৈ অনন্তকাল ধৰি জীৱবিলাকে মানুহ জন্তু দেৱতা আদি বিভিন্ন দেহ ধাৰণ কৰে ভগৱানৰ প্ৰতি চিন্ময় স্তৰৰ সেৱা আগবঢ়োৱাৰ কথা পাহৰি থকাৰ কাৰণেই জীৱসকলৰ মাজত এনেদৰে দেহগত পাৰ্থক্য আহি পৰে পৰম দত্ত জ্ঞান হ'ল সেই জ্ঞান যাৰ দ্বাৰা আমি জানিব পাৰো যে পৰমাত্মা কৃষ্ণই হৈছে জীৱৰ পৰম আশ্ৰয় এই আশ্ৰয়ৰ পৰা আঁতৰি অহাৰ বাবেই জীৱক মায়াই আৱৰি ধৰে আৰু সেই মায়াৰ ফলতে জীৱই নিজে এটা স্বতন্ত্ৰ সত্তা বুলি গণ্য কৰিবলৈ লয় এই ধাৰণাৰে এটাৰ পাছত এটাকৈ বেলেগ বেলেগ দেহ ধাৰণ কৰি জীৱনক উপভোগ কৰিবলৈ লৈ কৃষ্ণক সমূলি পাহৰি পেলায় এনে মহগ্ৰস্ত জীৱইও যেতিয়া কৃষ্ণ ভাৱনাৰ পথ লয় তেতিয়া বুজিব লাগিব যে সেই জীৱই মুখ্য লাভৰ ফালে আগুৱাই গৈছে এই কথাৰ সমৰ্থনতে ভাগৱতত দুই নম্বৰ স্কন্ধত এই বুলি কৈছে মুক্তিহীতা অন্যথা স্বৰূপে নাম ব্যৱস্থিতি অৰ্থাৎ মুক্তি মানে ভগৱানৰ নিত্য দাস ৰূপে আমাৰ যি প্ৰকৃত পৰিচয় আছে তাত অধিষ্ঠিত হোৱা অৱস্থা এইটোৱেই কৃষ্ণ ভাৱনাৰ অৱস্থা

যে মইতো মহাপী মই পাৰ নহয় এনে ভাৱ যাতে নাহে সেইকাৰণে শ্ৰীকৃষ্ণই উৎসাহ আৰু আশ্বাস দি কৈছে যে সকলো পাপীতকৈও অধিক পাপ কৰাজন হ'লেও তত্তদৰ্শীৰ দ্বাৰা প্ৰাপ্ত জ্ঞান ৰূপী নৌকাৰ দ্বাৰা তুমি নিসন্দেহে সম্পূৰ্ণ পাপক উত্তম প্ৰকাৰে পাৰ কৰিব পাৰিবা কেনে প্ৰকাৰে এই কথা পৰৱৰ্তী শ্লোকত এই বুলি কৈছে এধাংশি সমৃদ্ধা অগ্নি ভস্ম সাত কৰোতে অৰ্জুনা জ্ঞানাগ্নি সৰ্ব কৰ্মাণী ভাত কৰোতে তথা হে অৰ্জুন ভালদৰে জ্বলা জুইয়ে যিদৰে খৰিবিলাক পুৰি চাই কৰি পেলায় তেনেদৰে জ্ঞান ৰূপ অগ্নিয়ে সকলো পাৰ্থিব কৰ্মৰ ফল পুৰি চাই কৰি পেলায় আত্মা আৰু পৰমাত্মা আৰু দুয়োটাৰে পাৰস্পৰিক সম্বন্ধৰ বিষয়ে শুদ্ধ জ্ঞানক ইয়াত জুইৰ লগত তুলনা কৰা হৈছে এই জুইয়ে কেৱল পাপ কৰ্মৰ ফলকে নহয় পুণ্য কৰ্মৰ ফলকো পুৰি ভস্ম কৰি পেলায় কৰ্মফলৰো বহুতো স্তৰ আছে পৰিণত কৰ্মফল অপৰিণত কৰ্মফল ইতিমধ্যে ভোগ কৰা কৰ্মফল আৰু পূৰ্বজন্মৰ পৰা সঞ্চিত হৈ থকা কৰ্মফল কিন্তু জীৱৰ প্ৰকৃত স্বৰূপৰ জ্ঞান ৰূপ অগ্নিয়ে এই সকলো কৰ্ম ফলকে পুৰি ভ পেলায় যেতিয়া জীৱৰ পূৰ্ণ জ্ঞান হয় তেতিয়া সঞ্চিত আৰু পাৰদ্ধ এই দুয়োবিধ কৰ্মই পুৰি শেষ হৈ যায় ন সি জ্ঞানে ন স্বদৃশম পবিত্ৰম ইহ বিদ্যতে তৎস্বয়ম যোগ সংসিদ্ধ কালে ন আত্ম নিবিন্দতে এই জগতত চিন্ময় জ্ঞানৰ দৰে পবিত্ৰ আৰু অপাৰ্থিৱ বস্তু আৰু একো নাই সেই জ্ঞান সকলো যুগৰ পৰিপক্ক ফল সেৱা ভক্তিৰ পথত সিদ্ধি লাভ কৰাজনে কালক্ৰমত নিজৰ ভিতৰতে সেই জ্ঞানৰ আস্বাদ লাভ কৰিব পাৰে চিন্ময় জ্ঞান বুলিলে আধ্যাত্মিক উপলব্ধিকে বুজায় চিন্ময় জ্ঞানৰ দৰে পবিত্ৰ আৰু মহৎ বস্তু আৰু একো নাই অজ্ঞানতাই আমাৰ বন্ধনৰ কাৰণ আৰু জ্ঞানেই মুক্তিৰ কাৰণ এনে জ্ঞানেই সেৱা ভক্তিৰ পৰিণত ফল চিন্ময় জ্ঞান লাভ কৰিব পাৰিলে শান্তি বিচাৰি যাবলগীয়া নহয় কিয়নো তেনে জ্ঞান লাভ কৰাজনে নিজৰ ভিতৰতে শান্তি বিচাৰি পায় আন ভাষাৰে কবলৈ হলে এই জ্ঞান আৰু শান্তি দুয়োটাই কৃষ্ণ ভাৱনাত পৰ্যবসিত হয় ভগৱৎগীতাৰো এইটোৱেই চৰম উপদেশ শ্ৰদ্ধাবান লভতে জ্ঞান তৎপৰ সংয়তেন্দ্ৰিয় জ্ঞানম লব্ধ পৰম শান্তিম অচিৰেণ অধি গতি যিজন শ্ৰদ্ধাবান একনিষ্ঠ আৰু জিতেন্দ্ৰিয় তেওঁৱেই চিন্ময় জ্ঞান লাভ কৰে চিন্ময় জ্ঞান লাভ কৰাৰ পাছত তেওঁ থিতাতে পৰম আধ্যাত্মিক শান্তি লাভ কৰে ইয়াত কৈছে যে যিজনৰ কৃষ্ণৰ প্ৰতি গভীৰ বিশ্বাস আৰু শ্ৰদ্ধা আছে তেনে এজন লোকেহে কৃষ্ণ ভাৱনাৰ তত্ত্ব জ্ঞান লাভ কৰিব পাৰে যিজনে ভাবে যে কেৱল কৃষ্ণ ভাৱনাৰে সেৱা কৰিহে পৰম শ্ৰেয় লাভ কৰিব পাৰি তেওঁকে বোলা হয় শ্ৰদ্ধাবান সেৱা ভক্তিৰ ফলত কৃষ্ণ কৃষ্ণৰ মহামন্ত্ৰ উচ্চাৰণ কৰাৰ ফলত এই শ্ৰদ্ধা লাভ কৰা যায় এই মন্ত্ৰই সকলো জাগতিক কলুকতা আঁতৰাই কৰি তোলে ইয়াৰ বাহিৰেও ইন্দ্ৰীয় সংযমৰো প্ৰয়োজন আছে যিজনৰ কৃষ্ণৰ ওপৰত বিশ্বাস আছে যিজনে ইন্দ্ৰীয়সমূহ সংযত কৰিব পাৰিছে সেইজনে সহজে আৰু সোনকালে কৃষ্ণ ভাৱনাৰ বিষয়ে উত্তম জ্ঞান লাভ কৰিবা বিনা কিন্তু শাস্ত্ৰ জ্ঞান ৰহিত মূৰ্খ আৰু বেদশাস্ত্ৰত বিশ্বাস নথকা অশ্ৰদ্ধাবান লোকসকলে কৃষ্ণ ভাৱনাৰ উপলব্ধি কৰিব নোৱাৰে তেওঁলোকৰ পতন হয় যাৰ অন্তৰত বিশ্বাস নাই তেওঁৰ বাবে ইহ লোকতো সুখ নাই পৰলোকতো সুখ নাই যুগ কৰ্মা জ্ঞানম আত্ম বন্ধন্তি ধনঞ্জয় হে ধনজয় যিজনে নিষ্কাম কৰ্ম যুগত পবিত্ৰ হৈ কৰ্মফল ত্যাগ কৰিব পাৰে জ্ঞানৰ দ্বাৰা সংশয় নাশ কৰিব পাৰে তেওঁ আত্মাৰ স্বৰূপ উপলব্ধি কৰিব পাৰে তেওঁ কোনো কৰ্মৰ বন্ধনে বান্ধি ৰাখিব নোৱাৰে যোগেশ্বৰ শ্ৰীকৃষ্ণই ইয়াক স্পষ্ট কৰি দি কৈছে যে এই জ্ঞান তুমি নিজে আচৰণ কৰি পাবা অন্যৰ আচৰণত নাপাবা তাকো যুগৰ সিদ্ধিকালতহে প্ৰাপ্ত হব আৰম্ভণিত নহয় এই জ্ঞান বা সাক্ষাৎকাৰ হৃদয় দেহতহে হয় বাহিৰত নহয় শ্ৰদ্ধাবান কৰ্মত সংযত ইন্দ্ৰিয়া আৰু সংশয় ৰহিত পুৰুষে ইয়াক পাবৰ যোগ্য তাত আত্মানাতিষ্ঠ উ ভাৰত সেইবাবে সেই ভাৰত অজ্ঞানৰ ফলত তোমাৰ হৃদয়ত যি সংশয়ৰ উদ্ভৱ হৈছে তাক জ্ঞান ৰূপ তৰোৱালেৰে চিহ্ন কৰি যুগৰ ৰাষ্ট্ৰলৈ যুদ্ধ কৰিবৰ বাবে উঠা ইয়াত কোৱা হৈছে যে সেয়েহে হৃদয়ত স্থিত সংশয়ক বৈৰাগ্যৰ তৰুৱালেৰে কাটা এইখন হৃদয় দেশৰ যুদ্ধ বাহ্যিক যুদ্ধৰ লগত গীতাত উল্লেখিত যুদ্ধৰ কোনো মিল নাই যজ্ঞ যাৰ দ্বাৰা পূৰণ কৰা হয় সেই কাৰ্য প্ৰণালীৰ নামেই হ'ল কৰ্ম ভগৱত গীতাৰ উপদেশসমূহ যিজনে নুবুজে তেওঁ ভগৱান বিদ্বেষী বা শ্ৰদ্ধাহীন আৰু ভগৱানে তেওঁক যিকণ ক্ষুদ্ৰ স্বাধীনতা দিছে সেইকণৰ তেওঁ অপব্যৱহাৰ কৰিছে বুলি ধাৰণা কৰিব পাৰি গীতাত সুন্দৰকৈ বুজাই দিয়া স্বত্বেও যিজনে সৎ চিত আনান স্বৰূপ ভগৱানৰ ব্যক্তিত্বৰ বিষয়ে ধাৰণা কৰিব নোৱাৰে তেওঁ নিশ্চয় প্ৰথম শ্ৰেণীৰ মূৰ্খ কৃষ্ণ ভাৱনাৰ তত্ব ক্ৰমে ক্ৰমে আয়ত্ত কৰি গৈ থাকিলেই অজ্ঞতা দূৰ হব পাৰে দেৱতাসকলৰ প্ৰতি কৰা যজ্ঞ ব্ৰহ্মযজ্ঞ ব্ৰহ্মচৰ্য যজ্ঞ গ্ৰাহস্থ যজ্ঞ ইন্দ্ৰীয় সংযম অষ্টাংগ যজ্ঞ দ্ৰব্যময় যজ্ঞ স্বাধ্যায় যজ্ঞ বৰ্ণাশ্ৰম ধৰ্মযজ্ঞ আদি বিভিন্ন যজ্ঞৰ বলত কৃষ্ণভাৱনাই গঢ় লৈ উঠে কিন্তু এই সকলো কৰ্মৰ ভিতৰত আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল আত্ম উপলব্ধি আত্ম উপলব্ধি হ'ল শ্ৰীকৃষ্ণৰ লগত নিত্য দাস ৰূপে জীৱৰ যি সম্বন্ধ সেই স্বৰূপৰ উপলব্ধি শ্ৰীকৃষ্ণই কৈছে যে কাম আৰু ক্ৰোধ দুৰ্যয় শত্ৰু তুমি ইহঁতক মাৰি পেলোৱা অৰ্জুন অৰ্জুনে ভাবিলে এইটোতো বহুত টান কাম শ্ৰীকৃষ্ণই কলে নহয় অৰ্জুন শৰীৰতকৈ ইন্দ্ৰিয়বোৰ আঁতৰত আছে মন ইন্দ্ৰিয়তকৈ আঁতৰত আছে বুদ্ধি মনতকৈ আঁতৰত আছে আৰু তোমাৰ স্বৰূপ বুদ্ধিতকৈও আঁতৰত আছে তুমি তাৰ পৰাই প্ৰেৰণা পাইছা এই ধৰণে নিজৰ ক্ষমতা বুজি নিজৰ সন্মুখত ৰাখি স্বাৱলম্বী হৈ কৰ্মত প্ৰবৃত্ত হোৱাই হল জ্ঞান যুগ শ্ৰীকৃষ্ণই কৈছিল চিত্ৰক ধ্যানস্থ ৰাখি কৰ্মক মুতেই সমৰ্পণ কৰি আশা মমতা আৰু সন্তাপৰ পৰা মুক্ত হৈ যুদ্ধ কৰা সমৰ্পণৰ সৈতে ইষ্টৰ ওপৰত নিৰ্ভৰ হৈ কৰ্মত প্ৰবৃত্ত হোৱাই হ'ল নিষ্কাম কৰ্মযুগ এইদৰে আমি জ্ঞান যুগৰ অন্তিম স্তৰত উপনীত হ'লোঁ আজিলৈ ইমানেই